বনজ সম্পদৰ ব্যাপক লুণ্ঠন। নামৰূপৰ দিল্লী ঘাটত অবাধ ৰূপত শিলৰ খনন। পাৰখন জেচিবিৰে অসাধু ব্যৱসায়ীয়ে দিনে নিশাই চলাইছে শিলৰ খনন। কেমেৰাত বন্দী শিল খননৰ দৃশ্য। এয়া নামৰূপৰ দিল্লী ঘাটৰ দৃশ্য। নামৰূপৰ দিল্লী ঘাটত এনেদৰেই চলে শিলৰ অবাধ খনন। ডিব্ৰুগড় জিলাৰ নামৰূপ খণ্ড বন বিভাগ আৰু চৰাইদেউ জিলাৰ দিল্লীঘাট খণ্ড বন বিভাগৰ অধীনৰ এই এলেকাত প্ৰতিদিনেই 12-15 জেচিবিৰে চলোৱা হয় শিলৰ অবাধ খনন। নামৰূপৰ এই দিল্লীঘাটত আছে 6 শিলৰ কুৱেৰী। ইয়াৰে নামৰূপ বন বিভাগৰ অধীনত 2 শিলৰ কুৱেৰী আৰু বৰহাট বন বিভাগৰ অধীনৰ 5 শিলৰ কুৱেৰীকেইটা বৈধ যদিও জেচিবিৰে শিল খননৰ কোনো ধৰণৰ অনুমতি নাই। তদুপৰি এই বৈধ শিলৰ কুৱেৰীকেইটাৰ উপৰিও নিবিদা নোহোৱা শিলৰ কুৱেৰীসমূহতো 12-15 জেচিবিৰে অসাধু ব্যৱসায়ীয়ে চলাইছে বনজ সম্পদৰ অবাধ লুণ্ঠন। জানিব পৰা মতে শিলৰ কুৱেৰীসমূহত জেচিবি ব্যৱহাৰৰ অনুমতি নাই। তদুপৰি 10-20 হাজাৰ CM শিল সংগ্ৰহৰ অনুমতি থাকে আৰু হেণ্ড কালেকশ্যনৰ অনুমতি থাকে কুৱেৰীসমূহৰ। কিন্তু ইয়াৰ বিপৰীতে দিল্লী নদীৰ বুকুত 30-40 ফুট প্ৰকাণ্ড দ গাঁতৰ সৃষ্টি কৰিছে অসাধু ব্যৱসায়ীয়ে জেচিবিৰ সহায়ত আৰু অব্যাহত ৰাখিছে শিলৰ খনন কাৰ্য। শিলৰ এই অবাধ খনন সন্দৰ্ভত তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আদিবাসী ছাত্ৰ সন্থাই। ইয়াত আমি আদিবাসী ছাত্ৰ সন্থা হিচাপে আমি এটাই কথা ক'ব বিচাৰোঁ। আমি বাৰম্বাৰ দাবী জনাইছিলোঁ যে এই ইলিগেলসমূহ বন্ধ কৰিব লাগে, জেচিবি নমাব নালাগে। যিহেতু মানুহে অলপ কাম কৰি দিন হাজিৰা মানে পেট পাল পোহপাল দিছিলে, কিন্তু দুৰ্ভাগ্যক্ৰমে কিছুমান অসাধু ব্যৱসায়ীসকলে তেওঁলোকৰ নিজৰ পকেটৰ স্বাৰ্থত তেওঁলোক জেচিবি নমাই যিভাগে খান্দিছে। আমি এইটো একদম অত্যন্ত দুখী আৰু ইয়াৰ সমস্ত দায়ী প্ৰশাসনে ইয়াত জড়িত হৈ আছে, বিশেষ বন বিভাগ জড়িত হৈ আছে। উইদাউট পাৰ্মিশ্যনত তেওঁলোক এই জেচিবি নমাই তেওঁলোক কাম কৰিব নোৱাৰে। আৰু কথা হ'ল দ্বিতীয়তে, আজি তেওঁলোক জেচিবি নমাইছে, নমাওঁ পাৰ্মিশ্যন কোনে দিলে তেওঁলোকক? আজি তেওঁলোক যে ইয়াত যিটোভাৱে 30 ফুট দকে তেওঁলোক জেচিবি হেৰি জেচিবি দি খান্দিছে, যদি হিচাপ কৰিব যদি জুখিব পৰা যায় তেতিয়াহ'লে 30 ফুটতকৈ অধিক হ'ব যি দহ এই দহ যিটো খান্দিছে। কিন্তু আজি এই ওচৰ চুবুৰীয়া মানুহসকলে এই নদীৰ পৰাই তেওঁলোক চলি আছে বা নদীৰ পৰা যিখিনি পানীৰ যোগান বা যিকোনো ক্ষেত্ৰত হওক তেওঁলোক এইফালৰ পৰা নামৰূপৰ পৰা তেওঁলোক বৰহাটলৈ পাৰ হয়। কিন্তু সেই সময়ত কিন্তু যদি মানুহ ইয়াত যদি ডুব যায় তাৰ দায়িত্ব কোনে ল'ব? আমি জনাইছিলোঁ বা আগতেও জনাইছিলোঁ আৰু মাজতো আমি আৰু এবাৰ জনাইছিলোঁ বন্ধ কৰিব লাগে, কিন্তু তেওঁলোক একো আমাৰ কথা একো কাণসাৰ দিয়া নাই। তেওঁলোক নিজাববীয়াকৈ তেওঁলোক কাম কৰি আছে। যি আমি আহি ইয়াত যি দেখিছোঁ এই 5 কুৱাৰীত আমি বৰ্তমান থিয় হৈ আছোঁ আৰু আপোনালোকে নিজে চাইছে যে 5 কুৱাৰীত আপোনালোকে কেইটা জেচিবি লাগি আছে, 10 অধিক জেচিবি লাগি আছে। ইয়াত 3 হওক বা 2 হওক বা 1 হওক আৰু 4 হওক প্ৰায়খিনি জেগাতে আমাৰ এই দিল্লী ঘাটৰ পৰা আদি কৰি একেবাৰে আমাৰ 4 দিল্লী ঘাটলৈকে 1 পৰা 5 যিখিনি টেণ্ডাৰ হোৱা কুঁৱাৰীসমূহততো লাগি আছেই আৰু যোনখিনি নাই কুঁৱাৰী নাই বা যিখিনি টেণ্ডাৰ হোৱা নাই তেওঁলোকৰ তাতো জেচিবি সোমাই কাম কৰি আছে। তো ইয়াত এতিয়া আমি ডাইৰেক্টলি ক'ব বিচাৰোঁ, ইয়াতো প্ৰশাসন বা বন বিভাগ জড়িত হৈ আছে, আমি ডাইৰেক্টলি তেওঁলোকক আঙুলিয়াবলৈ আমি বাধ্য হৈছোঁ। নিশ্চয় কমিশ্যন পায় ইয়াত। আৰু আমি জনামতে এইটো 5 যোনটো কুঁৱাৰী আছে এই 5 কুঁৱাৰীত তেওঁলোকৰ 5000 CM যোনটো খান্দিবলৈ এটা পাৰ্মিশ্যন দিয়া হৈছে, কিন্তু তাত পাৰ্মিশ্যন 5000 কি তেওঁলোক 20000 অলৰেডি ক্ৰছ কৰি গ'ল, কিন্তু বিভাগীয় কৰ্তৃপক্ষ এতিয়ালৈকে তেওঁ মানে ব্যৱস্থা গ্ৰহণ কৰা নাই। বৃহৎ অংকৰ কমিশ্যনৰ বিনিময়ত বন বিভাগে এনেদৰে জেচিবিৰে মুকলিভাৱে শিল খনন কৰিবলৈ দিয়া বুলি উল্লেখ কৰি শিলৰ এই অবাধ খনন বন্ধ নকৰিলে তীব্ৰ আন্দোলন গঢ়ি তোলাৰ হুংকাৰ দিছে সংগঠনটোৱে। বন বিভাগৰ নাকৰ তলতে অবাধ গতিত অনৈতিকভাৱে চলা শিল খনন সম্পৰ্কত যেন একোৱেই নাজানে নামৰূপ আৰু বৰহাট বন বিভাগৰ কাৰ্যালয়ে। দায় কৰা মন্তব্য দুয়োখন জিলাৰ বন বিভাগৰ বিষয়া কৰ্মচাৰী। 1 কথাটো হ'ল এইটো অবৈধ নহয় বাৰু, এইটো টংকেশ্বৰ সোণোৱাল নামৰ হেৰিয়াত মানুহজনৰ নামত তেওঁৰ এটা হেৰি মহল আছে, তো সেইমতে তেওঁলোকে হেৰি কৰিছে, তেওঁলোকৰ এইটো বৈধ মহল হয়। আৰু আপুনি কোৱাৰ নিচিনা যদি ইমানকেইখন জেচিবি চলিছে তো মোৰ এতিয়ালৈকে মোৰ মানে দৃষ্টিগোচৰ হোৱা নাছিলে, আপুনি কৈছে যেতিয়া এইটো মই এনকোৱাৰি কৰিম বাৰু।
তো তার উপর মই ব্যবস্থা লম। জেসিবি বলে কোতে আসলে মাইনর মানে মেকানিজম লগাও পারে, কিন্তু জেসিবি বলে কোতে আসলে ফিল্ডত কি হয়ে আছে এইটা মানে বারো বিচারকও কম সাবলে, আর প্লাস মানে নিজে গিয়ে পেলে চাই কি কব। মানে মোক আদিবাসী ছাত্র সন্থার সেক্রেটারি প্রেসিডেন্টে মোক খবরটো দিছিলে, দিওঁতে আমার মানুহও কম। এতিয়া মই গৈ তেখেতলোকে কৈছে তাত কিবা ইলিগেল হৈ আছে, দুই নম্বৰ লাগে। আমাৰ দুই নম্বৰটো একচুৱেলি মহলীয়াও হয়, কিন্তু সিহঁতৰ পাৰেও গাড়ী লাগি থাকে। আমাৰ অৰুণাচল কি কয় এইটো শিৱসাগৰ পানবাৰী বা বৰহাট ছাইডত, এতিয়া কোন ছাইডে লাগি আছে মই চাব লাগিব সীমাটোত। এতিয়া মই আমিতো যাওঁতে প্ৰায় সিহঁতৰ পাৰে প্ৰায় গাড়ী লাগে, আমাৰ পৰাইতো তেতিয়া পাৰ্মিশ্যন হেৰি হোৱা নাই। সিহঁতে কিস্তি জমা দিয়া কথা আছে আজিকালি, ভিতৰতে দিয়া কি কথা আছে। এতিয়া মই চাই পেলাই গৈ পেলাই চাবগৈ লাগিব, চাই পেলাই কেনেকুৱা ৰিজাল্ট পাওঁ তাতে একশ্যন ল'ব লাগিব। তেতিয়া যদি ইলিগেল হৈছে তেতিয়াতো আমি একশ্যন ল'বই লাগিব। কুঁৱাৰীয়াত মুঠতে ছটামান কুঁৱাৰী আছে, পাঁচটামান আছে কুঁৱাৰী। মানে এনেই চলি থকাৰ ভিতৰত আমাৰ দুটাই চলি আছে, এক নম্বৰ ইলিগেল দুটা, এক নম্বৰ দুই নম্বৰটো ইলিগেলি। মানে এটা ইলিগেল বুলিবলৈ তাত এইকেইটা মানে কি হ'ল, যিকেইটা হেৰি আছে ছয় নম্বৰ চাৰি নম্বৰ পাঁচ নম্বৰ তাৰমানে সেইকেইটা এতিয়া পাথৰ নাই। তাৰমানে জুলজিকেলৰ মানুহে সেই ইনকুৱাৰী কৰা কথা আছে, কিন্তুতে পাথৰ কিমানলৈ শিকিব পাৰে। এনেই কমটি আমাৰ দহ হেজাৰ চি এম মানে গভৰ্ণমেণ্টৰ হেৰি তাত মহল হেৰিয়া দিব পাৰে। এতিয়া দহ হেজাৰ চি এমৰ পাথৰ পাই নোলোৱা সংক্ৰান্তক লৈ পেলাই সিহঁতে ল'বলৈ বিচৰা নাই। ইয়াৰ পৰা ব্যৱস্থা হ'ব, মই আজি এতিয়া পঠিয়াইছোঁ মানুহ, তো ময়ো কাইলৈ গৈ চামগৈ। যদি একচুৱেলি ইলিগেল হৈছে তেতিয়াহ'লে আমিতো তাৰ ব্যৱস্থা ল'বই লাগিব। এতিয়া প্ৰশ্ন হয়, বনজ সম্পদৰ এনে অবাধ লুণ্ঠন ৰোধ কৰিবলৈ সাহস গোটাব পাৰিবনে নামৰূপ আৰু বৰহাট বন বিভাগে? ব্যুৰ' ৰিপৰ্ট, হৰাইজন।